নমস্কাৰ মই মৰম অমৃত চ' মই ভাবিছোঁ মোৰ ইউটিউব চেনেলত কিছুমান সৰু সৰু ভাল লগা কাহিনী কৈ পেলাই আপলোড কৰিম বুলিয়েই নতুন পদক্ষেপ এটা লৈছোঁ ছ' তাতে ভাল ভাল ষ্টৰি থাকিব যিবিলাক ষ্টৰিয়ে মানুহক উৎসাহ যোগায় প্ৰেৰণা যোগায় গতিকে ষ্টাৰ্ট কৰিম বুলি ভাবিছোঁ ছ' আজি প্ৰথম এটি সৰু ভাল লগা কাহিনী লৈ তো মই ভিডিঅ'টো বনাইছোঁ গতিকে যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু আগলৈও এনেকৈ ভাল লগা কাহিনী মই যে শুনিম মই শুনাৰ লগে লগে আপোনালোকলৈ আগবঢ়াম গতিকে আজি প্ৰথম এটা ভাল কাহিনী আপোনালোকলৈ মই আগবঢ়াইছোঁ যিসকলে মনত মানে ভাবি থাকে বহুত কষ্ট পাইছোঁ বা বহুত দুখ পাইছোঁ গতিকে কষ্ট কৰিব লাগিব যিকোনো কাম কৰাৰ আগত তেতিয়াহে জীৱনত ছাকচেছ হ'ব গতিকে সেনেকুৱা এটা ভাল কাহিনী আপোনালোকক কৈছোঁ এখন মূৰ্তি বনোৱা দোকানলৈ এজন মানুহে মূৰ্তি এটা অৰ্ডাৰ দিবৰ কাৰণে আহিল ত' মানুহজনে অৰ্ডাৰটো কমপ্লিট লৈ ল'লে আৰু তাৰ পিছদিনাখনৰ পৰা মূৰ্তিটো বনোৱা ষ্টাৰ্ট কৰিবৰ কাৰণে তেওঁ এটা প্ৰকাণ্ড শিল তেওঁ হাতত তুলি ল'লে তো তুলি লোৱাৰ পিছত প্ৰকাণ্ড শিলটোক যিমান চেনী সাঁতুৰি দি পেলাই আঘাত কৰিছে আঘাত কৰোঁতে কৰোঁতে সেই শিলটোৱে মাত লগাবলৈ ধৰিলে যে মই নোৱাৰিম মই বহুত কষ্ট পাইছোঁ গতিকে মোৰ দ্বাৰা নহ'ব মই মূৰ্তি ৰূপত আপোনাক মানে মূৰ্তিলৈ মই ৰূপান্তৰিত হ'ব নোৱাৰিম শিলটোৱে ক'লে তো মই তেনেকুৱাতে যোজনে মূৰ্তিকাৰ মূৰ্তিকাৰজনেও ভাবিলে নাই গতিকে শিলটোৱে যদি এনেকৈ কৈছে গতিকে দৰকাৰ নাই বেলেগ এটা শিলকে বনাওঁ তাৰপিছত বেলেগ এটা শিল লৈ ল'লে সেনেকৈ প্ৰকাণ্ড ডাঙৰ শিল এটা লৈ পেলাই আকৌ ঠিক সেইদৰে মূৰ্তি বনাবলৈ চেষ্টা কৰিলে তো কওঁতে কওঁতে একদম ধুনীয়া এটা মূৰ্তি সৃষ্টি কৰিলে তাৰপিছত আমাৰ যিজন মানুহে মূৰ্তিটো অৰ্ডাৰ দিবলৈ আহে অৰ্ডাৰ দিছিলে তেওঁ মূৰ্তিটো নিবলৈ আহিল নিবলৈ আহোঁতে দেখিলে যে বৰ সুন্দৰ মূৰ্তি তেওঁ বনাইছে তো মূৰ্তিটো তেওঁ পইচা পাতি দি মূৰ্তিটো লৈ ল'লে তাৰপিছতে দেখিলে ছাইডতে সেই যিটো শিলত প্ৰথম মাৰবিধ কৰিছিলে তাৰমানে আঘাত কৰিছিলে সেই শিলটো ছাইডতে পৰি আছিল তাৰপিছত এই শিলটোকে লৈ যাওঁ মন্দিৰত নাৰিকল ভাঙিবলৈ কাৰণে ভাল হ'ব তাৰপিছত গৈ পেলাই মূৰ্তিটো সজালে তাৰ তলতে সেই যিটো শিল প্ৰথম আঘাত কৰিছিল সেই শিলটো তলতে থৈ দিলে তো যেতিয়াই মন্দিৰলৈ মানুহ আহে সেই মূৰ্তিটো চাই আৰু সেই প্ৰথম ভঙা শিলটোতে মানুহে দিনটোত এহেজাৰ ওপৰৰ নাৰিকল ফালে তো তেতিয়া সেই মূৰ্তিজনে কৈ মানে কৈছে নাই ইয়াতো মই বহুত দুখ পাইছোঁ ইফালে সেই মানে যোন যিটো মূৰ্তি বনাইছিলে ছেকেণ্ড শিলটো তেওঁ কৈছে যে ইয়াতো মই বহুত দুখ পাইছোঁ তেতিয়া সেই মূৰ্তিজনে কৈছে যে প্ৰথম দিনাখন যদি তই সেই মাৰখিনি সহ্য কৰি ললি হয় আজি তই মোৰ ঠাইত ধুনীয়াকৈ থিয় হৈ থাকিব পাৰিলি হয় গতিকে ইয়াতো এইটোৱেই শিকোঁ যে জীৱনত মানুহে কষ্ট কৰিবই লাগিব আঘাত সহ্য কৰিবই লাগিব তেতিয়াহে মানুহ সেই আঘাতটোক তেওঁ শক্তি হিচাপে লৈ কাম কৰিব লাগিব প্ৰেৰণা হিচাপে লৈ কাম কৰিব লাগিব তেতিয়াহে মানুহে ছাকচেছ হ'ব গতিকে সৰু কাহিনী কিন্তু বহুত কথাই কৈ যায় কেনেকুৱা লাগিল কাহিনীটো মোক কমেণ্টত জনাব আৰু এনেকুৱা ভাল কাহিনী লৈ আকৌ এটা নতুন ভিডিঅ'ত আহি আছোঁ ধন্যবাদ